মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ গণিত বিষয়ে আলোচনা কৰিম। এক নম্বৰ প্ৰশ্ন দিয়া আছে, তলৰ সংখ্যাৰ চানেকিবোৰ সম্পূৰ্ণ কৰা, মানে তলত যিবিলাক অংক দিয়া আছে এইবোৰ আমাক সম্পূৰ্ণ কৰিব কৈছে। আহা আমি আলোচনা কৰোঁ। প্ৰথমতে যদি আমি আলোচনা কৰোঁ, বাৰ দিয়া আছে, তেৰ, চৈধ্য, পোন্ধৰ জঁপিয়াইছে, তাৰপিছত ষোল্ল দিয়া আছে, সোতৰ, ওঠৰ, ঊনৈছ জঁপিয়াইছে, বিছ দিয়া আছে, মানে তিনি তিনিকৈ জঁপিয়াইছে। তেতিয়াহ'লে বিছৰ পিছত আকৌ তিনি জঁপিওৱা, একৈছ, বাইছ, তেইছ, তেইছ হোৱাৰ পিছত ইয়াতে আমি চৌব্বিছ বুলি লিখিব লাগিব। তাৰপিছত চৌব্বিছৰ পিছত আকৌ তিনি জঁপিওৱা, পঁচিছ, ছাব্বিছ, সাতাইছ, ইয়াতে আমি আঠাইছ লিখিব লাগিব। আৰু তিনি জঁপিওৱা, ঊনত্ৰিছ, ত্ৰিছ, একত্ৰিছ, ইয়াতে আমি বত্ৰিছ লিখিব লাগিব। তেনেকুৱা কৰি সম্পূৰ্ণ কৰিবা চানেকিটো। এতিয়া আমি দুই নম্বৰ চানেকিটো আলোচনা কৰিম, দহ, বিছ, ত্ৰিছ, আৰু মানে দহ দহকৈ জঁপিয়াইছে। ইয়াতে চল্লিছ, পঞ্চাছ, ষাঠি, তোমালোকে লিখি দিবা তেনেকৈ। তৃতীয় চানেকিটো আলোচনা কৰিম, পঞ্চাছ, পঁয়চল্লিছ, চল্লিছ, মানে ইয়াত যদি আমি চাওঁ পাঁচ পাঁচকৈ কমি গৈছে, চল্লিছৰ পৰা পাঁচ কমাই দিয়া, পঁয়ত্ৰিছ হ'ব লিখি দিবা, আকৌ পাঁচ কমাই দিবা, ত্ৰিছ হ'ব লিখি দিবা, আকৌ পাঁচ কমাই দিবা, পঁচিছ হ'ব লিখি দিবা। চতুৰ্থ চানেকিটো আলোচনা কৰিম, দহ আছে, ন আছে, আঠ আছে, মানে এক এককৈ কমাই গৈছে, তেনে আঠৰ পৰা এক কমাই দিয়া, সাত, তাৰপিছত ছয়, তাৰপিছত পাঁচ, এইটো লিখি দিবা। ইয়াতে দিয়া আছে সাতাশী, আঠাশী জঁপিয়াইছে, ঊননব্বৈ লিখিছে, নব্বৈ জঁপিয়াইছে, একানব্বৈ লিখিছে, মানে এক এক কৰি জঁপিয়াইছে। তেতিয়াহ'লে এক জঁপিওৱা, একানব্বৈৰ পিছত বিৰানব্বৈ হয়, ইয়াতে আমি তিৰানব্বৈ লিখিম, চৌৰানব্বৈ হয়, পঁচানব্বৈ লিখিম, ছিয়ানব্বৈ হয়, সাতানব্বৈ লিখিম, এইটো সম্পূৰ্ণ কৰিবা। এতিয়া দুই নং প্ৰশ্ন ইয়াত দিয়া আছে, তলত দিয়া আখৰৰ চানেকিসমূহ সম্পূৰ্ণ কৰা, এইবোৰৰ চানেকি সম্পূৰ্ণ কৰিব দিছে। প্ৰথমতে যদি আমি চাওঁ, এ দিয়া আছে, বি জঁপিয়াইছে, চি দিয়া আছে, ডি জঁপিয়াইছে, ই দিয়া আছে, এফ জঁপিয়াইছে, জি দিয়া আছে, এইচ জঁপিয়াম, ইয়াতে আই লিখিম, জে জঁপিয়াম, কে লিখিম, এল জঁপিয়াম, এম লিখিম। এতিয়া আমি শ নম্বৰ আলোচনা কৰিম, এ দিয়া আছে, বি আৰু চি দিয়া নাই, ডি দিয়া আছে, ই এফ দিয়া নাই, জি দিয়া আছে, এইচ আই দিয়া নাই, জে দিয়া আছে, কে এল আমি নিদিম, এম লিখিম, এন অ' নিদিম, পি লিখিম, কিউ আৰ নিদিম, এছ লিখিম, এইটো লিখিবা তোমালোকে। গ নম্বৰ আলোচনা কৰিম, দুটা এ দিয়া আছে, এটা ডাঙৰ হাতৰ, এটা সৰু হাতৰ, দুটা বি, দুটা চি, দুটা ডি, ইয়াতে আমি দুটা ই লিখিম, প্ৰথমটো ডাঙৰ হাতৰ, পিছৰটো সৰু হাতৰ, দুটা এফ লিখিম, প্ৰথমটো ডাঙৰ হাতৰ, দ্বিতীয়টো সৰু হাতৰ, দুটা জি লিখিম, প্ৰথমটো ডাঙৰ হাতৰ, দ্বিতীয়টো সৰু হাতৰ। এতিয়া ঘ নম্বৰ আলোচনা কৰিম, এ দিয়া আছে, বি নাই, চি দিয়া আছে, ডি ই নাই, এফ দিয়া আছে, জি নাই, এইচ দিয়া আছে, আই জে নাই, কে দিয়া আছে, মানে এ আৰু চিৰ মাজত এটা সংখ্যা জঁপিয়াইছে, চি আৰু এফৰ মাজত দুটা সংখ্যা জঁপিয়াইছে, আকৌ যদি চাওঁ এফ আৰু এইচৰ মাজত এটা সংখ্যা জঁপিয়াইছে, এইচ আৰু কেৰ মাজত দুটা সংখ্যা জঁপিয়াইছে। এতিয়া আমি কেৰ পিছত, গতিকে আমি এটা সংখ্যা জঁপিয়াব লাগিব, কেৰ পিছত কি আহে, এল আহে, এল আমি নিলিখো, এলৰ পিছত কি আহে, এম আহে, গতিকে আমি এম আমি লিখিম, ইয়াত জঁপিয়াব লাগিব। এমৰ পিছত এন আহে, অ আহে, এই দুটা নিলিখো, অৰ পিছত কি আহে, পি আহে, ইয়াত আমি পি লিখিম, ইয়াতে এটা জঁপিয়াব লাগিব, দুটা ই লগত এফ, কিউ আহে, কিউ আমি নিলিখো, দুটা জি লগত এইচ, দুটা আই লগত জে, এতিয়া উঙ নম্বৰ, দুটা কে লগত এল, দুটা এ লগত বি, দুটা চি লগত ডি, তেনেকৈ সম্পূৰ্ণ কৰিবা। প্ৰথম ছয় নম্বৰ আলোচনা কৰিম, এ এটা, দুটা বি, মাজৰ বিটো সৰু হাতৰ, চি দুটা ডি, মাজৰ ডি সৰু হাতৰ, ই দুটা এফ, মাজৰ এফ সৰু হাতৰ, জি দুটা এইচ, মাজৰ এইচ সৰু হাতৰ হ'ব, আই দুটা জে, মাজৰ জে সৰু হাতৰ, কে দুটা এল, মাজৰ এল সৰু হাতৰ, তেনেকৈ তোমালোকে সম্পূৰ্ণ কৰিবা। এতিয়া দ্বিতীয় ছয় নম্বৰ আলোচনা কৰিম, সৰু হাতৰ গোটেইখিনি,
দুটা এ দুটা বি দুটা সি ইয়াতে দুটা ডি হ'ব দুটা ই হ'ব দুটা এফ হ'ব জ নম্বৰ ডাঙৰ হাতৰ দুটা এ লগত ওৱান দুটা বি টু দুটা সি থ্ৰী দুটা ডি ফ'ৰ হ'ব দুটা ই ফাইভ হ'ব দুটা এফ ছিক্স হ'ব এইটো সম্পূৰ্ণ কৰিবা।